নমস্কাৰ মই নৱজয় টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে এটা বিশেষ ভিডিঅ' প্ৰস্তুত কৰিছোঁ এই ভিডিঅ'টো যোগেদি তেওঁলোকৰ মনত থকা কিছুমান প্ৰশ্ন সেই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ মই চেষ্টা কৰিম এতিয়া একাংশ প্ৰাৰ্থীয়ে ইতিমধ্যে হতাশাত ভুগি আছে যে ইতিমধ্যে ন হাজাৰ তিনিশ চৌন্নটা পদৰ যি ইতিমধ্যে প্ৰভিজনেল মেৰি লিষ্ট প্ৰায় ওলা ওলা হৈ আছে গতিকে কেতিয়া ওলাব সেই সম্পৰ্কে তেওঁলোকে জানিব বিচাৰে মাৰ্চ মাহৰ ফাৰ্ষ্ট উইক বা ছেকেণ্ড উইকৰ ভিতৰত তেওঁলোকৰ প্ৰভিজনেল মেৰি লিষ্ট ওলাই যাব গতিকে প্ৰভিজনেল মেৰি লিষ্ট ওলোৱাৰ প্ৰাক মুহূৰ্তত বহুতৰ মনত এটাই প্ৰশ্ন যে তেওঁলোকে এই ন হাজাৰ তিনিশ চৌৱন্নটা পদত তেওঁলোকে এপইণ্টমেণ্ট নাপাব নেকি এনেধৰণৰ প্ৰশ্ন তেওঁলোকৰ মনত আহি আছে গতিকে সেইসকল প্ৰাৰ্থীক এই দুশ্চিন্তাৰ পৰা তেওঁলোক মুক্ত হ'ব এদিন যেতিয়া এছ এছ এৰ আণ্ডাৰত বহুখিনি প'ষ্ট ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু এছ এছ এ প'ষ্ট যথেষ্ট খালী হয় গতিকে সেই এছ এছ এ আণ্ডাৰত পোষ্টসমূহ ওলাব তাতে আপোনালোকে এপ্লাই কৰিব যিসকল ধৰক এইবাৰ বঞ্চিত হ'ব পাৰে নে বহুখিনি কেণ্ডেটোৱে বঞ্চিত হোৱাৰ সম্ভাৱনা থাকিব কাৰণ ৰিভেলেশ্যনত প্ৰায় এইট থাউজেণ্ড কেণ্ডিডেট পাছ আছে গতিকে তাৰ ফলত কি হৈছে এতিয়া যিসকল ধৰক আগতেই পাছ কৰি থৈছে তেওঁলোকৰ মনতো শংকা হৈছে যে তেওঁলোকে নেপাব নেকি কাৰণ ৰিভেলেশ্যন যথেষ্ট কেণ্ডিডেট যিহেতু পাছ হৈ গৈছে গ'ল গতিকে সেই প'ষ্টসমূহত যিহেতু সেইসকল আহিব নেকি যে ন হাজাৰ তিনিশ চৌৱন্নটা পদত তেওঁলোকে এপইণ্টমেণ্ট লাভ কৰিব নি যিসকলে শেহতীয়াকৈ যি উত্তীৰ্ণ হ'ল গতিকে তেওঁলোকৰ মনতো টেনচন আৰু লগতে এইসকলৰ টেনচন যদিও আগতে যিসকল উত্তীৰ্ণ হৈ আছিল তেওঁলোকৰ মাৰ্কছ ইনক্ৰিজ হৈছে ৰিভালেচনৰ পিছত কিন্তু ধৰক এতিয়া ৰিভালেচনৰ পিছত যিসকল উত্তীৰ্ণ হ'ল এইট থাউজেণ্ড কেণ্ডিডেট তেওঁলোকৰো মাৰ্কছ যথেষ্ট লৈ আহিছে মানে তেওঁলোকৰ একাডেমিক কেৰিয়াৰ ভাল লগত তেওঁলোকৰ ডি এল এডৰতো যথেষ্ট মাৰ্কচ আছে বাকীস বাকী যিসমূহ হেৰি আছে ধৰক হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰীটো যথেষ্ট তেওঁলোকৰ মাৰ্কছ আছে গতিকে তে সেইসকলে যদিহে এপইণ্টমেণ্ট পাই যায় তেতিয়াহ'লে আগতে পাছ কৰি থকাসকলৰো কি হৈছে ভয় হৈছে মানে তেওঁলোকে হয়তো নাপাবও পাৰে মানে যিসকলৰ মাৰ্কছ কম আছে গতিকে সেইকাৰণে তেওঁলোকক বাধা দিছিলে ৰিভালেশ্যন হ'ব নালাগে লাগিছিলে কিন্তু ৰিভালেশ্যন হ'ল যথেষ্ট আমি কষ্ট কৰিছিলোঁ যাৰ ফলত তেওঁলোকে ন্যায় পালে ন্যায় পোৱাত আমি বিচাৰিছিলোঁ ইতিমধ্যে আৰু তাৰ কাৰণে যথেষ্ট কষ্ট কৰিছিলোঁ মই আৰু মোৰ লগত বহুখিনি আছিলে তেওঁলোকেও যথেষ্ট কষ্ট কৰিলে তেওঁলোকে হয়তো আৰু কিছুদিন পিছতে তেওঁলোকে এপইণ্টমেণ্ট লাভ কৰিব গতিকে সেইসকল প্ৰাৰ্থীৰ কাৰণে এটা ভাল খবৰ আহি আছে আৰু লগতে যিসকলে এই ক্ষেত্ৰত ধৰক এতিয়া এপইণ্টমেণ্ট নোপোৱাৰ সম্ভাৱনা আছে ধৰক তেওঁলোকৰ মাৰ্কচ কম আছে তেওঁলোকে এছ অ' এছৰ যোগেদি তেওঁলোকে মাৰ্কছ ইনক্ৰিজ কৰিব পাৰিব কাৰণ ইতিমধ্যে এছ অ' এছৰ এক্সাম আহিব অতি সোনকালে এছ অ' এছ অ' এক্সাম হ'ব গতিকে এছ অ' এছ অ' এক্সামৰ যোগেদি তেওঁলোকে যথেষ্ট মাৰ্কছ ইনক্ৰিজ কৰিবলৈ সক্ষম হ'ব আৰু লগতে এই কথাও জানি থাকিব বিচাৰিছোঁ যে কাট্ট অফ কেনেকৈ আহিব এইবাৰ কাৰ্ট অফ যথেষ্ট হ'ব নেকি কিন্তু কার্ট অফ কিছু কিছু ডিষ্ট্ৰিকত অলপ কমিব পাৰে কিছুমান ডিষ্ট্ৰিক্টত বাঢ়িব পাৰে কাৰণ প'ষ্ট চাই যিহেতু যায় গতিকে প'ষ্টৰ কাৰণেই কিছুমান ধৰক এতিয়া অ' বি চি কেটেগৰীৰ ক্ষেত্ৰত য'ত য'ত প'ষ্ট বেছি আছে তাত অলপ ইনক্ৰিজ তাত যিহেতু কাঠ অফ যথেষ্ট আহিব কাৰণ য'ত প'ষ্ট বেছি থাকে তাতেই বেছিভাগ কেণ্ডিডেট যায় আৰু যাতে কা্ট অফ বেছিকৈ আহে আৰু য'ত প'ষ্ট কম থাকে তাত কাট অফ কমকৈ যায় আৰু তাতেই বহুতেই পাবলৈ সক্ষম হয় গতিকে তেনেকুৱা ধৰণৰ হ'ব পাৰে গতিকে সেইকাৰণে মই জনাইছিলোঁ যে যিখন ডিষ্ট্ৰিকত প'ষ্ট যথেষ্ট আছে সেইখন ডিষ্ট্ৰিকত আপোনালোকে এপ্লাই কৰক লগতে এখন কম প'ষ্টত থকাটো এপ্লাই কৰিব লৈছিল বাচি কৰিবলৈ গৈছিল তেনেধৰণে কৈছে যদি তেওঁলোকে তেওঁলোকে এপইণ্টমেণ্ট হয়তো পোৱাৰ সম্ভাৱনা থাকিব কাৰণ তেওঁলোকে এই ফৰ্মলটো এপ্লাই কৰিছে যিসকলে এপ্লাই কৰিছে গতিকে সেইকাৰণে মই জনাইছিলোঁ কথাখিনি গতিকে ক'ত ক'ত কিমান কাঠআপ আহিব পাৰে সেই সম্পৰ্কে মই ভিডিঅ' পুনৰবাৰ প্ৰস্তুত কৰিম তথাপিও মই জনাই থ'ব বিচাৰিছোঁ যে যদিও আপুনি এইবাৰ এপইণ্টমেণ্ট নাপায় তেতিয়াহ'লে পুনৰ টেটত আপুনি বহিব পাৰিব কাৰণ দুহেজাৰ বাইছখন পুনৰ টেট অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে সেই সম্পৰ্কে মই পৰৱৰ্তী পৰ্যায়ত জনাই যাম এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি চাই আপুনি নিশ্চয় লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যেন পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ